লৈ আহিছোঁ প্ৰিয় কবি হীৰেণ ভট্টাচাৰ্যদেৱৰ এটি কবিতা নাগৰিক। নিৰুত্তাপ এই জীৱন, নিৰ্লজ্জ আশাত অন্ধ, ভগ্ন হৃদয় অজ্ঞাত ভয়ত আসন্ন। তথাপি সময় হানিত তৰোৱালৰ চিকমিকনিত এতিয়াও জ্বলিছে এখন পৃথিৱী, দিশহাৰা হৃদয়ৰ আশ্ৰয়। কলঘৰৰ ক'লা ধোঁৱাই এদিন আকাশত বিজুলী জ্বলাব। ৰাস্তাৰ কাষৰ এই জাক ল'ৰাই জীৱনৰ বাটে বাটে ফুল ফুলাব। ব্যাধিগ্ৰস্ত এই নগৰে এদিন আকাশলৈ মূৰ তুলি চাব। আকাশ ইমান বহল, দকৈ উশাহ লৈ ক'ব, বতাহ ইমান কোমল। পোহৰত এই স্বৰ্ণ স্পৰ্শই উজ্জ্বল কৰিলে মোৰ অন্ধকাৰ হৃদয়, উদ্দাম কৰিলে নিস্তেজ মন, যি মনৰ স্তৰে স্তৰে চেতনাৰ বিদ্যুৎ বিস্ময়।